নমস্কার। অন্য এটা খবৰৰ সৈতে ষ্টুডিঅত মই দীপালিতা। এবাৰ দেখিবলৈ পোৱা গৈছে বটদ্ৰ আৰক্ষীৰ অভিযান, শহীদ আলীৰ ঘৰত আৰক্ষীয়ে অভিযান চলোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক। এটা ব্ৰেকিং নিউজ, বটদ্ৰ আৰক্ষীৰ জালত কুখ্যাত ড্ৰাগছ মাফিয়া শহীদ আলী। গোপন সূত্ৰৰ পম খেদি চলোৱা অভিযানত গ্ৰেপ্তাৰ কৰা হৈছে শহীদ আলী। আৰু আটকাধীন শহীদ আলীৰ লগতে পত্নী আৰু ড্ৰাগছ সৰবৰাহকাৰী। আৰক্ষীয়ে জব্দ কৰিছে শহীদ আলীৰ ঘৰৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছ। বিগত বহুদিন ধৰি শহীদ বুঢ়াই বটদ্ৰৱাত ড্ৰাগছৰ বিশাল সাম্ৰাজ্য চলাই আহিছিল। ড্ৰাগছ সৰবৰাহৰ মাষ্টাৰ মাইণ্ড শহীদ আলীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। দীৰ্ঘদিন ধৰি বটদ্ৰৱাত ড্ৰাগছৰ বেহা চলাই আহিছিল শহীদ আলীয়ে। আৰু ড্ৰাগছ মাফিয়া শহীদ আলীক ইতিমধ্যে আটক কৰা হৈছে। আৰক্ষীয়ে বটদ্ৰৱা আৰক্ষীৰ জালত পৰিছে কুখ্যাত ড্ৰাগছ মাফিয়া শহীদ আলী। বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে শহীদ আলীৰ বাসগৃহৰ পৰা। গোপন সূত্ৰৰ পম খেদি অভিযান চলাইছিল বটদ্ৰৱা আৰক্ষীয়ে। নিশাৰ ভাগৰ দৃশ্যাংশ দেখুৱাই আছো ঈশান নিউজৰ দৰ্শকসকলক। বটদ্ৰ আৰক্ষীৰ এক সাফল্য, দীৰ্ঘদিন ধৰি বটদ্ৰত যি এক ড্ৰাগছৰ ৰমৰমীয়া বেহা চলাই আছিল এই শহীদ আলীয়ে, ইতিমধ্যে শহীদ আলীক গ্ৰেপ্তাৰ কৰা হৈছে। এক গোপন সূত্ৰৰ পম খেদি চলোৱা অভিযানত গ্ৰেপ্তাৰ কৰা হৈছে শহীদ আলীক। আৰু আটক কৰা হৈছে শহীদ আলীক আৰু লগতে পত্নী আৰু অন্য এজন ড্ৰাগছ সৰবৰাহকাৰীকো বটদ্ৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীয়ে জব্দ কৰিছে শহীদ আলীৰ ঘৰৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছ।